হেল্ল' এভৰিওৱান, নতুন এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মানুহ বিহু আৰু দিনটোৰ মানে পুৰা কামবিলাক কাৰ্যৰ কমনিকা শেষ হৈছে। এতিয়া আবেলি আৰু দিনটো আজি ভাত খোৱা নাই। তাৰপিছত আৰু এতিয়া মটনো আনিছে, চিকেনো আনিছে, কিনো বনাওঁ। আৰু সন্ধিয়া সময়ত আমাৰ শিৱাংশে মোক মানে মাতি আনিছে ইয়ালৈ ফটো উঠে। গাড়ীৰ ওপৰত বহি ল'লে গৈ সি মানে একেবাৰে এতিয়া ফটো উঠে, ধূলিও ওপৰত, কিন্তু উঠি এতিয়া মাকক মাতি আছে ল'ৰাই বোলে যে চিকেন পকৰা খায়। তাকে চিকেন পকৰা কেইটামান আগতে বনাই লওঁ, মেৰিনেট কৰি থওঁ মাংস চিকেনখিনি, তাৰপাছত বনাম আৰু সন্ধিয়া ধূনা চাকি দিয়াৰ পাছত। চিকেনখিনি ধুই পখালি এনেকুৱা পিচ কৰি কাটি ল'লোঁ দীঘলীয়া দীঘলীয়াকৈ। এতিয়া আদা নহৰু পেষ্ট দি দিছোঁ ডাঙৰ চামুচৰ এক চামুচ, জালুকৰ গুড়া অকণমান দি দিছোঁ, কাশ্মীৰি ৰেড চিলি দিছোঁ, জিৰা গুড়া আধা চামুচতকৈ অকণমান কম দিছোঁ, ধনিয়া গুড়াও আধা চামুচতকৈ কম দিছোঁ, এক চামুচ ইয়াত দৈ দিম। দৈটো একেবাৰে পানীখিনি মই চাকি লৈছোঁ, তাত এক চামুচ দিম, বেছি নিদিওঁ। প্ৰথমতে ইয়াত নিমখ দিছোঁ, এইখিনি এতিয়া পুৰা মিক্স কৰি মেৰিনেট কৰি 15 মিনিটমানৰ কাৰণে থৈ দিব লাগিব, কিন্তু ভালকৈ সানি ল'ব লাগিব। 2 চামুচ কৰ্ণফ্ল'ৰ দি দিছোঁ, এইখিনি পুৰা এইখিনি ভালদৰে মিক্স কৰা হৈ গ'ল। এতিয়া কমেও মই 15-20 মিনিটৰ কাৰণে এইখিনি ঢাকি থৈ দিম, তাৰপাছত বনাম। এইখিনি প্ৰায় আধা ঘণ্টামান মেৰিনেট কৰা হ'ল। অকণমান ফুড কালাৰ দিছোঁ, ৰেড কালাৰ, আৰু কেৰাহীত এতিয়া তেল দিছোঁ, এক পিচকৈ ফ্ৰাই কৰি লওক। এইখিনি লুটিয়াই দিওঁ, এই বেছ পকৰা হৈ গ'ল এইখিনি কাঢ়ি থওঁ। এইখিনি মোৰ হৈ গ'ল বনোৱা। এয়া পদুনা চাটনিৰ লগত এতিয়া খাবলৈ দিওঁ। প্ৰথম বেছ কিন্তু শেষ হ'ল, প্ৰথম বেছ মানে প্লেটিং কৰিবই নাপালোঁ, খাই আজৰি। সঞ্জুৱে চিকেন পকৰা খাইছে, সঞ্জু কেনেকুৱা হৈছে চিকেন পকৰাটো, ভাল হৈছেনে? আৰু আমাৰ মাইনা, সঞ্জুৰ লগৰে মাইনা আহিছে, মাইনাকো দিছোঁ খাবলৈ। আমাৰ এই বৰদেকাই আগতে প্ৰথম বেছ খাই আজৰি, প্ৰথম বেছ ভাজিলোঁ, খাই মেলি সিহঁতে আজৰি, প্লেটিং কৰিবই নাপালোঁ। এতিয়া আকৌ ইহঁত দুটাক দিছোঁ, সিহঁতৰ পৰা ঠপিয়ে টিপে খাই আছে। শিৱাংশ আকৌ শুলে, সি বিছনাতে খাই আছে, বহুত ধুনীয়া হৈছে বোলে। তাকে এতিয়া আকৌ এয়া এক বেছ আকৌ ভাজিছোঁ, সময় লয় আৰু। ফ্লেমটো একেবাৰে মিডিয়াম কৰি দিছোঁ, যে নহ'লে হাই ফ্লেমত ভাজিলে নিসিজিবও, বাহিৰটো ৰঙা হৈ যাব। এনেকৈ গোটেইখিনি ভাজি আৰু খাই লওঁ। তাৰপাছত আৰু ইফালে সুস্মিতাই ইফালে চিকেন মটন বনাই আছে, অমিতা দিকৈ চিম্পুলকৈ মছলা চছলা কমতে দি, সঞ্জুৰ পৰা ককায়েকে থপিয়াই থপিয়াই খায়, তাৰ মিটাৰ উঠি গৈছে। সেইকাৰণে এক্সট্ৰাকৈ বহিছে, সময়ীয়াকৈ বহিলে চিকেন পকৰা আৰু ভাতটো কম পৰিব, সেইকাৰণে সি এক্সট্ৰাকৈ বনাই আছোঁ, দি আছোঁ, অকণমান ধৈৰ্য ধৰা। ৰাইজে সময় চিকেন পকৰা খোৱা হ'ল, এতিয়া সুস্মিতা মই বহিছোঁ, ল'ৰাই খালে সি আকৌ আহিছে আৰু চকী টানি, বৰ টেষ্টি হৈছে কিন্তু দেই, খাই বিৰাট টেষ্টি লাগিছে। খোৱা খোৱা ভাতকেইটা খোৱা, আমাৰ ভাত হৈ গ'ল, পূৰা ইয়াত জেতুকা লগাইছোঁ, ইফালে ৰাইজে চব খাই আছে, সঞ্জুৱে খাই হুঁচৰিলেই গ'ল। এতিয়া আমি দুজনী আছোঁ খাবলৈ, জেতুকাখিনি লগাইছোঁ এটা হাতে, সুস্মিতাই ভাত বাঢ়ি দিছে বাৰু, শিৱাংশে ভাত নাখালে, শিৱাংশে মানে চিকেন পকৰা খাই লৈ কি কৰি আছে, চিকেন পকৰা খাই ভাত খাবলৈকে মন নকৰিলে।
যে আজি গোসাঁই বিহু আৰু ৰাতিপুৱাৰ একদম সব লৰালৰিকৈ সোনকালেই উঠা হৈছে, ঘৰৰ গোটেই কাম হৈ গ'ল আৰু আজি এতিয়া গোসাঁই ঘৰ শৰাই দিব লাগিব। শৰাইখনো বাছি থৈ আহিছোঁ আৰু গৰুকো মানে এনেকৈ চাউল কল এনেকৈ আমি বহাগ মাহত খুৱাওঁ, কল গুড় এনেকৈ খুৱাওঁ। তাকে আজিকালি গৰু নাই নহয়, গৰু মানে নিৰ্দিষ্টকৈ ঘৰতে আছে, ওচৰতে দাদা এজনৰ ঘৰত গৰু গাই এজনী আছে বগা গাই, তাকে আনিব এতিয়া। সেইকাৰণে গাইজনী অহালে আগফালে বাৰাণ্ডাত বহি ৰখি আছোঁ আৰু, মানে তাকে গাইজনীক খুৱাই মেলি আকৌ শৰাই ভাগ দিবলৈ যাম। আকৌ গণকক দান দিব আছে, সেয়া দান দিম। আজি দিনটোত কি কি কৰোঁ দেখাই যাম আপোনালোকক, ভিডিঅ'টো চাই থাকিব। হেল্ল' এভৰিওৱান, হুঁচৰি আহিছিলে পদূলিমূৰত, সেৱা ললোঁ, এতিয়া হুঁচৰিলৈ যাওঁ। বাবা হওক, সঞ্জু চুনু সব সিমান্স গ'ল, সুস্মিতা ভাতত লাগিছে, মই অকণ হুঁচৰিৰ পৰা আহোঁ। গোটেই গাঁওখন আজি গোসাঁই বিহু, যেতিয়া গোটেই গাঁওখন ঘূৰে আৰু হুঁচৰি বুলি নহয় পদূলিয়ে পদূলিয়ে ৰখে আৰু পুঠি লৈ, আৰু তাতে চবেই হৰিধনি দি সেৱা কৰে, দক্ষিণা দিয়ে। আমাৰ পদূলিমূৰত সেৱা কৰিলে কিন্তু ভিডিঅ' কৰা আৰু নহ'ল, অকণমান দেখালোঁ, এতিয়া ব'লক হুঁচৰিলৈ অকণমান যাওঁ।